ग्रहण करिसे एक अन्यतम जनगोष्ठी सान्थाली हकल तेउलोकको सान्थाली भाषार जरिए प्राक प्राथमिक और प्राथमिक शिक्षा दियार कारण आमि प्रचेष्टा आरम्भ करिसिलु किन्तु लिपिक लै आमार एटा समस्या आसिल सान्थाली लैंग्वेज तो भारत संविधान अष्टम अनुसूचित अंतर्भुक्त एटा भाषा और सर्वभारतीय भावे इयात तेउलोकर एटा निजा स्क्रिप्ट आसे जितु निजा स्क्रिप्टर नाम अल सिकी अहोमर विभिन्न सान्थाली संगठन समूह आलाप आलोचनार माजेरे भारतवर्षर अन्यान्य राज्यत व्यवहार करा अल सिकी स्क्रिप्टर जरिए पाठ्यपुथि समूह प्रस्तुत करार बाबे आमाक अनुरोध जनाइसिले आरु आजिर केबिनेटे सान्थाली भाषार कारण अल सिकी लैंग्वेज अल सिकी स्क्रिप्टत स्क्रिप्ट व्यवहार करार कारण अनुमति प्रदान करे सिद्धांत ग्रहण करे एतेके एतियार परा आमी प्राक प्राथमिक आरु प्राथमिक पर्यायत सान्थाली भाषात सान्थाली स्टूडेंटर कारणे आमी पाठ्यपुथि प्रस्तुत करिम आरु एई पाठ्यपुथि समूह प्रस्तुत करार कारणे अल सिकी नामर स्क्रिप्ट व्यवहार करा हबो आरु एबार आमार कोकराझार जिला पिटिएडी अंचलर बहु जत गुणोत्सवर फलाफल खूब बेया हुई आमी लगे लगे अनुसंधान आरम्भ करिछो अनुसंधान देखिछो जे सीमांतवर्ती विशेष कुसाईगांव अंचल सान्थाली भाषी छात्र छात्री सकलर मजत भाषा लै एटा समस्या आछे आरु सेकारणे अल सिकी स्क्रिप्टर जरिए सान्थाली भाषाक शिक्षार माध्यम हिसाबे प्राक प्राथमिक प्राथमिक विद्यालय प्रवर्तन करार जरिए तेउलोक उपकृत हब अन्यान्य अहोमर भाषाबिलाकर क्षेत्र निर्दिष्ट तेउलोकर रेस्पेक्टिव साहित्य सभा समूह जी सिद्धांत लैसे सेई अनुजायी आमार पाठ्यपुथि प्रस्तुतिर काम सम्पूर्ण हैछे आमि प्राक प्राथमिक प्राथमिकत मातृभाषार जरिए शिक्षादानर प्रक्रिया आरम्भ करिछो आरु इयाक आगुवाई लै जोवा हब धन्यवाद सम्मानीय সাংবাদিক বন্ধু সকল আৰু কেইটামান আজি কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছে আপোনালোকৰ আগত মই অৱগত কৰিব খুজিছো আজি গুৱাহাটীবাসীৰ কাৰণে এটা খুব ভাল খবৰ আছে আৰু গুৱাহাটীবাসীৰ যিটো ভাল খবৰ এটো অকল গুৱাহাটীবাসীৰেই নহব যিহেতু গুৱাহাটীখন অসমৰ সকলোৰে আৰু গুৱাহাটীখন অসমৰ সকলোৰে প্ৰাণৰ উত্তৰ পূৰ্বাঞ্চলৰ কেন্দ্ৰস্থল দুৱাৰমুখ বুলি কওঁ সেই গুৱাহাটীৰ যি ট্ৰেফিক সেই ট্ৰেফিক চিষ্টেমটোক আৰু আপডেট কৰিবৰ কাৰণে আমাৰ যোৰহাট কেবিনেটত সিদ্ধান্ত লোৱা হৈছিলে আমাৰ নুনমাটিৰ পৰা এখন ফ্লাইঅভাৰ হ'ব হেনৰিক কলেজলৈকে আজি কেবিনেটে এই ফ্লাইঅভাৰখন এখন চাৰি লেনযুক্ত ফ্লাইঅভাৰ যাৰ মূল্য হ'ব 852.68 কোটি টকা তাৰ কাৰণে আজি অনুমোদন দিছে আৰু ইতিমধ্যে টেণ্ডাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে মই আকৌ কৈছো গুৱাহাটীবাসীৰ কাৰণে এইটো খুব ভাল খবৰ এই ব্ৰিজখন হ'ব প্ৰায় 4.5 কিলোমিটাৰ আৰম্ভ হ'ব আমাৰ ৰিজাৰ্ভ বেংকৰ পৰা গুৱাহাটী ৰিজাৰ্ভ বেংকৰ পৰা একেবাৰে নুনমাটি এফচিআই গোডাউনলৈকে 4 লেনযুক্ত হ'ব আৰু এইখন সম্ভৱত আমি এতিয়ালৈকে যিখিনি তথ্য পাইছো ভাৰতবৰ্ষৰ দ্বিতীয় দৈৰ্ঘ্যৰ দ্বিতীয় দীঘল এনেকৈ চহৰৰ মাজত ফ্লাইঅভাৰ হ'ব আৰু এইখন টোটেল প্ৰায় 5.4 কিলোমিটাৰ হ'ব কাৰণ তাৰে এটা ফাল আহিব আমাৰ ৰাজগড় ৰোডলৈকে এনেকৈ আমাৰ এই আকৌ কৈছো 852.68 কোটি টকাৰ এই ফ্লাইঅভাৰখনৰ কাম অতি সোনকালে আৰম্ভ হ'ব ইতিমধ্যে টেণ্ডাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু বাতৰি কাকতৰ যোগেদি এই NIT ইতিমধ্যে নিমন্ত্ৰণ কৰা হৈছে যিটো আমি NIT ইনভিটেশ্যন বুলি কওঁ ইতিমধ্যে আৰম্ভ হৈছে মানে প্ৰক্ৰিয়া আৰম্ভ হ'ল মই আকৌ কৈছো এই প্ৰক্ৰিয়াটোৰ কাৰণে বা এই অভাৰব্ৰিজখনৰ যদি হৈ উঠে গুৱাহাটীৰ বহুত বেছি ট্ৰেফিক কণ্ট্ৰল হ'ব আৰু গুৱাহাটীখন আটক ধুনীয়া হ'ব আৰু এনেকুৱা দীঘল দলং বা অভাৰব্ৰিজ চিটিৰ মাজত ভাৰতবৰ্ষৰ দ্বিতীয়খন হোৱা বুলি আমি
এই মুহূর্তলৈকে আমি জানিছো। গতিকে আমাৰ কাৰণে অসমবাসীৰ কাৰণে, গুৱাহাটীবাসীৰ কাৰণে আৰু উত্তৰ পূৰ্বাঞ্চলবাসীৰ কাৰণে এইটো এটা খুব ভাল খবৰ বুলি আমি আজি ৰাইজক জনাব খুজিছো। এমাউণ্টটো হ'ব 852,68,00,000 টকা। দৈৰ্ঘ্য হ'ল টোটেল আমাৰ ৰিজাৰ্ভ বেংকৰ পৰা আমাৰ নুনমাটি এফ চি আই গোডাউনলৈকে 4.5 কিলোমিটাৰ। কিন্তু তাৰে এটা পাৰ্ট আহিব আমাৰ ৰাজগড় ৰোডলৈও আৰু এটা পাৰ্ট যিয়ে আমাৰ জাকিৰ হুছেইন পথলৈকে যাব। মুঠৰ ওপৰত প্ৰায় 5.5 কিলোমিটাৰ হ'ব টোটেলত। কিন্তু মই আকৌ কৈছোঁ, আমাৰ যদি এটা দীঘল হয় এটা ষ্টেজত নুনমাটি এফ চি আই গোডাউনৰ পৰা হেনৰি কলেজলৈকে বা আমাৰ ৰিজাৰ্ভ বেংকলৈকে টোটেল 4.5 কিলোমিটাৰ আৰু 4-লেনযুক্ত এইখন ফ্লাইঅভাৰ হ'ব। গুৱাহাটীত এতিয়ালৈকে 4-লেনযুক্ত ফ্লাইঅভাৰ এখনেই নিৰ্মাণৰত অৱস্থাত, সেইখন হৈছে আমাৰ মালিগাঁও ফ্লাইঅভাৰ, দ্বিতীয়খন 4-লেনযুক্ত ফ্লাইঅভাৰ আৰু ভাৰতবৰ্ষৰ এই মুহূৰ্তলৈকে আমি জনা মতে দ্বিতীয় দীৰ্ঘতম ফ্লাইঅভাৰ হ'বলৈকে আগবাঢ়ি গৈছে। আমাৰ সকলোৱে জানে যোৱা পৰহি, যোৱা কালি আৰু তাৰ আগদিনা আমাৰ তিনিচুকীয়াত ডিচি কনফাৰেন্স হৈছিলে, পঞ্চম ডিচি কনফাৰেন্স হৈছিলে। এই ডিচি কনফাৰেন্সত এটামান খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছিলে এডমিনিষ্ট্ৰেটিভ কনভেনিয়েন্সৰ কাৰণে, আৰু এই সিদ্ধান্ত যিকেইটা লোৱা হৈছিল সেই সিদ্ধান্তকেইটা আজি কেবিনেটে অনুমোদন দিয়ে। আমাৰ চৰকাৰখনে খুব ফাষ্ট কাম কৰিব খোজে আৰু ডিলে নকৰাকৈ কাম কৰিব খোজে। আজি তাৰ প্ৰমাণ এইটোৱেই, এই আজিৰ অৰ্ডাৰটোৰ পৰা, আজি আমাৰ সিদ্ধান্তৰ পৰা, এতিয়াৰ পৰা আমাৰ যি ডিভিজনেল কমিশনাৰ্ছ অফিচ আছিলে সেইসমূহ নাইকিয়া হৈ যাব। আমাৰ উত্তৰ অসম কমিশনাৰ আছে, নামনি অসম কমিশনাৰ আছে, এনেকৈ যি আমাৰ কমিশনাৰ ডিভিজনেল কমিশনাৰেট আছিল সেইসমূহ নাইকিয়া হৈ যাব। আৰু এই ষ্টেটৰী পাৱাৰ যিটো থাকে, ডিভিজনেল কমিশনাৰৰ যি ষ্টেটৰী পাৱাৰ থাকে, সেইটো আমাৰ এতিয়া জি এ ডি প্ৰিন্সিপাল ছেক্ৰেটেৰী, আমাৰ জেনেৰেল এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্টৰ প্ৰিন্সিপাল ছেক্ৰেটেৰী ডাঙৰীয়াই ইয়াক লাভ কৰিব বা তেখেতে ইয়াক নিয়ন্ত্ৰণ কৰিব। আমাৰ ডি চিসকলৰ নাম আজিৰ পৰা আমাৰ ডেপুটি কমিশনাৰ বুলি কওঁ, যিহেতু ৰিজনেল কমিশনাৰ থাকে তেওঁৰ আণ্ডাৰত কেইজনমান ডেপুটি কমিশনাৰ থাকে। যিহেতু এতিয়া ৰিজনেল কমিশনাৰ পদটো আজিৰ পৰা নাইকিয়া হৈ যাব, গতিকে আমাৰ ডি চি জিলাসমূহত ডেপুটি কমিশনাৰ শব্দটোৰ অৰ্থ নাথাকিব। গতিকে আমাৰ আজিৰ পৰা ডি চিসকলক, মানে ডেপুটি কমিশনাৰসকলক ডিষ্ট্ৰিক্ট কমিশনাৰ নামেৰে জনা যাব। নামটো ডি চিয়ে থাকিব, কিন্তু যদি আমি ফুল ফৰ্মত চাওঁ ডেপুটি কমিশনাৰৰ ঠাইত ডিষ্ট্ৰিক্ট কমিশনাৰ হিচাপে জনাজাত হ'ব। আৰু আজিৰ পৰা আৰু এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমি লৈছোঁ, এতিয়াৰ পৰা আমাৰ ডি চিসকলে ফৰ্থ গ্ৰেড, থাৰ্ড গ্ৰেড আৰু গেজেটেড আৰু নন গেজেটেড এই পষ্টসমূহ তেওঁলোকে উইদিন দ্য ডিষ্ট্ৰিক্ট ট্ৰান্সফাৰ কৰিব পাৰিব। কিন্তু গেজেটেড আমাৰ যদি পষ্ট থাকে, অফিচাৰ্ছ থাকে, গেজেটেড অফিচাৰসকলক ট্ৰান্সফাৰ কৰিলে কনচাৰ্ণ গাৰ্ডিয়ান মিনিষ্টাৰৰ পৰা এপ্ৰুভেল ল'ব লাগিব। মানে আমাৰ ডি চি ডিষ্ট্ৰিক্ট, এতিয়া ডিষ্ট্ৰিক্ট কমিশনাৰসকলে, আজিৰ পৰা ডি চি ডেপুটি কমিশনাৰ নাই, আজিৰ পৰা আছে ডিষ্ট্ৰিক্ট কমিশনাৰ। ডিষ্ট্ৰিক্ট কমিশনাৰসকলে তেওঁলোকৰ ডিষ্ট্ৰিক্ট, উইদিন দ্য ডিষ্ট্ৰিক্ট, তেওঁলোকৰ ডিষ্ট্ৰিক্টৰ ভিতৰত ট্ৰান্সফাৰ কৰিব পাৰিব বোথ গেজেটেড এণ্ড নন গেজেটেড অফিচাৰ। ফৰ্থ গ্ৰেড থাৰ্ড গ্ৰেডটো পাৰিবই, আৰু যদি এজন গেজেটেড অফিচাৰ ট্ৰান্সফাৰ কৰে উইদিন দ্য ডিষ্ট্ৰিক্ট, হি হেজ টু টেক এপ্ৰুভেল ফ্ৰম কনচাৰ্ণ ডিষ্ট্ৰিক্ট গাৰ্জিয়ান মিনিষ্টাৰ, মানে গাৰ্জিয়ান মিনিষ্টাৰৰ পৰা এপ্ৰুভেল ল'ব লাগিব অকল গেজেটেড পষ্টৰ কাৰণে, গেজেটেড অফিচাৰৰ ট্ৰান্সফাৰৰ কাৰণে, বাকীসকল তেওঁ নিজে কৰিব পাৰিব। আৰু এটা আজি আমাৰ খুব উল্লেখযোগ্য আমি সিদ্ধান্ত হাতত লৈছোঁ, আপোনালোক সকলোৱে জানে মাইক্ৰ' ফাইনেন্স আমাৰ যি মহিলাসকলে লৈছিলে সেই মাইক্ৰ' ফাইনেন্সসমূহ, মাইক্ৰ' ফাইনেন্সৰ যি বকেয়া আছিলে সেইসমূহ আমি দি দি শেষ কৰিছোঁ। আমাৰ প্ৰথম পৰ্যায় শেষ হ'ল, দ্বিতীয় পৰ্যায় শেষ হ'ল, তৃতীয় পৰ্যায়ৰ কাৰণে আজি কেবিনেটে অনুমোদন দিছে। এই তৃতীয় পৰ্যায়ত কোন থাকিব, যিসকলে প্ৰিন্সিপাল এমাউণ্ট 25,000 লৈছিলে তেওঁলোকৰ ইণ্টাৰেষ্ট কিবা হৈছে, কাৰোবাৰ 40,000 হৈছে, কাৰোবাৰ 50,000 হৈছে বা কাৰোবাৰ 35,000 হৈছে, তেওঁলোকক আমি থাৰ্ড কেটেগৰীলৈকে লৈছোঁ।
আমি ফার্স্ট সেকেন্ড ক্যাটেগরি চেস করলো যখন দিব নিছিল বা দিব পারে যখন দি আছিল ইনসেন্টিভ দিল সেকেন্ড ক্যাটেগরি চেস করলো থার্ড ক্যাটেগরি যখন প্রিন্সিপাল লোন অ্যামাউন্ট লোন অ্যামাউন্ট আসিল 25,000 আমি থার্ড ক্যাটেগরিলেক আনিছো আর টাকা আমি দিয়ার ব্যবস্থা করিম আর দিলে এনপিএ হয়েছিল নন পারফর্মিং এসেট হয়েছিল লোন তো সেই এনপিএ তো উঠি যাব আক পুনের লোন লো পারিব আর লোনের কারণে আমি সরকার ফলের তখনলোক এখন এখন সার্টিফিকেট দিম আফটার গিভিং দ্য লোনস ব্যাক টু দ্য ব্যাংক সেটা আজি আমি সিদ্ধান্ত ললো আর এটা আমার আসিল FAMFRS আমার যখন MOU আসিল MOU খন আমার আজিরপরা 2000 এখন এখন MOU আছে ব্যাংক সমূহের লগত 31 মার্চের পর 2024 সনলে মানে এক বছর আমি এক্সটেন্ড করছো আমি আর এটা আপনার কব খুঁজছো আন্ডার ক্যাটেগরি ওয়ান আমি ক্যাটেগরি দুটা অলরেডি করলো 3 নম্বর ক্যাটেগরি আপনার কলো 3 নম্বর ক্যাটেগরি সকলে বুঝিছে যে 25,000 যার প্রিন্সিপাল অ্যামাউন্ট আসে লোন ইন্টারেস্ট যান নোক আমি থার্ড ক্যাটেগরি লিছো সেখিন মারি দিম মারি দিলে এনপিএ তো উঠি যাব আর আগের নিচিনাক লোন লো পারিব এতিয়া হল এই আন্ডার ক্যাটেগরি ওয়ান ফর 8.73 লাখ বেনিফিসিয়ারিজ এ টোটেল অফ 1600 কোর্স ওয়াজ দিস বার্স মানে প্রথম ক্যাটেগরিত আমি 8,73,000 মহিলার 1600 কোটি টাকা মারিছো আর আন্ডার ক্যাটেগরি সেকেন্ড 98,000 বেনিফিসিয়ারির 190 কোটি টাকা মারিছো থার্ডটো আজি আমি আরম্ভ করলো অ্যামাউন্টটো এতিয়ালৈকে আহা নাই পরবর্তী সময়ত আপনাদের জানাই দিয়া হব তার পাছত আমি থার্ডটো দিয়ার পাছত যখন 25,000 লোন লৈছিল তেওঁলোকৰখিনি শেষ করার পাছত আর উপর 50,000 70,000 1 লাখ জনে লৈছিল সেইখিনি আমি পর্যায়ক্রমে দি থাকিম আজির কেবিনেটর এইখিন সিদ্ধান্ত আপনার যদি কিনা সুদিবল আছে সুদিও পারে হ্যাঁ সেকেন্ড পর্যায়ের বেনিফিসিয়ারি হল সেকেন্ড পর্যায়ের বেনিফিসিয়ারি 98,000 কারণে দিয়া হয়েছে 190 কোটি টাকা অলরেডি ফার্স্ট ফেজর কারণে দিয়া হল অলরেডি 1600 কোটি টাকা মানে 1790 কোটি টাকা অলরেডি সরকারে আমার মাইক্রো ফাইন্যান্সর ঋণ লওয়া মহিলাসকলের কারণে দিয়ার ব্যবস্থা করছো মানে আহি আছে সংখ্যাটো 7,000 বলে কোয়া হয়েছিল সংখ্যাটো আহি আছে আমি গোটেখিনি দিয়ার ব্যবস্থা করি এই থার্ডটোতে বহুত আহি যাব থার্ডটোত বহুত আহি যাবে কিন্তু আমি বদ্ধপরিকর আমি যে প্রতিশ্রুতি দিছিলো প্রতিশ্রুতি পালন করছো হব থ্যাংক ইউ